হাই গাইজ, ৱেলকাম টু মাই চেনেল। আৰু আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি নতুন কবিতা। কবিতাটিৰ শিৰোনামা হৈছে তুমি মোৰ সপোন। আশা কৰোঁ কবিতাটো যেন সকলোৱে ভাল পায়। চ' পলম নকৰি আহক কবিতাটো আৰম্ভ কৰোঁ। কিমান আৰু চিঞৰি কম, তুমি মোৰ মাথো মোৰ সম্পৰ্কৰ বাদুনেৰে বলিয়া মই জানো তুমি কোনোদিনেই ঘূৰি নাহা। তোমাৰ মুখৰ সেই মিচিকীয়া হাঁহিত প্ৰাণ পাই ফুটিছিল হৃদয় মোৰ। আকাশে বতাহে চিঞৰি ক'ব খোজে তুমি মোৰ মাথো মোৰ। তুমিয়েই ৰচিলা আহাৰ সপোন, স্তব্ধ হৃদয়ত কান্দোনৰ ৰোণ। তথাপিও যেন তোমাক পাহৰিব নোৱাৰো। নাই অশ্ৰু আজি দুচকু জুৰি, নিসংগতাই শিকাই গ'ল বহুতো বাহা। তুমিয়েই দিছিলা জীয়াই থকাৰ আশা, মাজবাটত এৰি থৈ তুমি অন্তৰ্দান। কাল ধুমুহাই কাঢ়ি নিলে মোৰ প্ৰাণ, সময়ৰ সোঁতত সকলো হ'ল সলনি। মাতো সাক্ষী হৈ ৰ'ল চকুৰ পানী। ধন্যবাদ। যদি কবিতাটি ভাল লাগিল লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।